মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে HSLC Examination 2019 জেনেৰেল ছায়েন্স কোৱেশ্যন পেপাৰখন উলিয়াই লোৱা। আজি মই তোমালোকৰ আগত 2019 জেনেৰেল ছায়েন্সৰ কোৱেশ্যন পেপাৰখন চলুচন কৰি দিবলৈ ওলাইছোঁ। আৰু এই কোৱেশ্যন পেপাৰখন তোমালোকৰ অহা HSLC Examinationৰ কাৰণে সহায়ক হৈ উঠিব। আৰু এই ভিডিঅ'টোৰ শেষত মই তোমালোকক এই কোৱেশ্যন পেপাৰখনৰ যিখিনি এম চি কিউ চলুচন কৰি দিয়া হৈছে সেইখিনিৰ এটা পেজৰ ফটো দি দিম। সেইটো তোমালোকৰ প্ৰেক্টিছৰ কাৰণে স্ক্ৰীনশ্বট কৰি ৰাখিব পাৰা। বলা এতিয়া আমি মূল কোৱেশ্যনৰ চলুচনলৈ আগবাঢ়ো। গ্ৰুপ এৰ অৰ্থাৎ ক ভাগৰ কোৱেশ্যন নম্বৰ ওৱানৰ এৰ কোৱেশ্যনটো হ'ল, এটা দ্ৰৱই গুড়ি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি গেছ উৎপন্ন কৰে। গেছটোৱে চূণ পানী ঘোলা কৰে। দ্ৰৱটোত আছে নম্বৰ ওৱান NaCl ছডিয়াম ক্লৰাইড, নম্বৰ টু HCl হাইড্ৰক্লৰিক এচিড, নম্বৰ থ্ৰী LiCl লিথিয়াম ক্লৰাইড, নম্বৰ ফ'ৰ KCl পটেচিয়াম ক্লৰাইড। গতিকে তোমালোকক এই কোৱেশ্যনটোৰ চলুচন অলৰেডি আগৰ ভিডিঅ'খিনিত দিছোঁ। তথাপিও মই এই কোৱেশ্যনৰ খাতিৰত তোমালোকৰ এনচাৰটো দি দিছোঁ। শুদ্ধ এনচাৰটো হ'ব কি, 2 নম্বৰ HCl, ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়'ৰ এক্সামিনেশ্যন অলছ'। এতিয়া আমি 2 নং কোৱেশ্যনলৈ আহোঁ। এটা মৌলৈ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংকৰ যৌগ উৎপন্ন কৰে। যৌগটো পানীত দ্ৰৱণীয়, সম্ভৱপৰ মৌলটো হ'ল 1 কেলছিয়াম, 2 কাৰ্বন, 3 চিলিকন, 4 আইৰণ। গতিকে শুদ্ধ উত্তৰটো হ'ব 1 কেলছিয়াম। গতিকে 1 নম্বৰ কেলছিয়াম হ'ব শুদ্ধ উত্তৰ। চি, মৌল এক্সে HCl2 সংকেতৰ ক্লৰাইড গঠন কৰে। ই উচ্চ গলনাংযুক্ত এটা গোটা পদাৰ্থ। মৌল এক্স তলৰ কোণটোৰে সৈতে একেটা বৰ্গ থকাৰ সম্ভাৱনা সবাতোকৈ বেছি। নম্বৰ ওৱান Na ছডিয়াম, নম্বৰ টু Mg মেগনেচিয়াম, নম্বৰ থ্ৰী Al এলুমিনিয়াম, নম্বৰ ফ'ৰ Si চিলিকন। গতিকে তোমালোকৰ ইয়াতে কি আছে, এক্স মলটোৰ যোজ্যতা ক্লৰিনৰ লগত 2 সংযুক্ত হৈ আছে। গতিকে 2 যোজ্যতাৰ মলটো হ'ব 2 নম্বৰ মেগনেচিয়াম, Mg মেগনেচিয়াম হ'ব কাৰেক্ট এনচাৰ। এতিয়া আমি 2 নং কোৱেশ্যনলৈ আহোঁ। আমাৰ লালটিত থকা উৎসেচক বিধক বলা হয় 1 নম্বৰ এমাইলেজ, 2 নম্বৰ লাইফেজ, 3 নম্বৰ ট্ৰিপচিন, 4 নম্বৰ পেপচিন। গতিকে আমাৰ লালটিত কি থাকে, এমাইলেজ থাকে। গতিকে শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ এমাইলেজ। 1 নম্বৰ এমাইলেজটোৱেই হ'ব শুদ্ধ এনচাৰ। ই নম্বৰলৈ আহোঁ। মগজুৰ যি অংশই দেহ লৰচৰ আৰু সমতা ৰক্ষা কাৰ্য নিয়ন্ত্ৰণ কৰে সেইটো হ'ল 1 নম্বৰ ডায়েনচেফালন, 2 নম্বৰ চেৰিব্ৰাম, 3 নম্বৰ চেৰিব্লাম, 4 নম্বৰ মেডুলা অবলাংগতা। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো তোমালোকে কি পাবা, শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ চেৰিব্লাম। শুদ্ধ উত্তৰটো কি হ'ব, 3 নম্বৰ চেৰিব্লাম।
এতিয়া আমি এফ নম্বৰ কোশ্চিনটো লৈ আহোঁ। যিবোৰ ক্ৰম বিকাশ প্ৰক্ৰিয়াত যি প্ৰক্ৰিয়াৰ দ্বাৰা কোনো এটা প্ৰজাতিৰ জীৱসমূহৰ চাৰিত্ৰিক বৈশিষ্ট্যসমূহৰ বিভিন্ন কাৰকৰ প্ৰভাৱৰ ফলত পৰিৱৰ্তন ঘটি নতুন চাৰিত্ৰিক বৈশিষ্ট্য সম্পন্ন জীৱৰ উদ্ভৱ হয় সেই প্ৰক্ৰিয়াটোক বলা হয় ওৱান নম্বৰ প্ৰজাতিকৰণ, টু নম্বৰ ক্ৰম বিকাশ, থ্ৰী নম্বৰ বংশানুক্ৰম, ফ'ৰ নম্বৰ বিভিন্নতা। গতিকে কাৰেক্ট আনচাৰ হ'ব কি? ওৱান নম্বৰ প্ৰজাতিকৰণ। গতিকে তোমালোকে ওৱান নম্বৰ প্ৰজাতিকৰণটো মনত ৰাখিবলৈ চেষ্টা কৰিবা। যি নম্বৰ কোশ্চিনটো, লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব? ওৱান নম্বৰ লেন্সৰ মুখ্য ফ'কাছত, টু নম্বৰ ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত, তিনি নম্বৰ অসীমত, চাৰি নম্বৰ লেন্সৰ আলোক কেন্দ্ৰ আৰু মুখ্য ফ'কাছৰ মাজত। গতিকে এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব দুই নম্বৰ ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত, ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত। তেইছ নম্বৰ কোশ্চিনলৈ আহোঁ। নিয়মীয়া দৃষ্টিৰ সদ্যপ্ৰাপ্ত বয়স্কৰ বাবে স্পষ্টকৈ দেখাৰ ন্যূনতম দূৰত্ব হ'ল ওৱান নম্বৰ 25 মিটাৰ, টু নম্বৰ 25 চেণ্টিমিটাৰ, থ্ৰী নম্বৰ 2.5 চেণ্টিমিটাৰ, ফ'ৰ নম্বৰ 2.5 মিটাৰ। গতিকে এইটো কিমান হ'ব? শুদ্ধ উত্তৰটো হ'ব 2.25 চেণ্টিমিটাৰ। গতিকে 25 চেণ্টিমিটাৰটো হ'ব শুদ্ধ উত্তৰ। এই কোশ্চিনটো এইবাৰৰ পৰীক্ষাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ, গতিকে তোমালোকে এইটো মনত ৰাখিবলৈ যত্ন কৰিবা। আই নম্বৰ কোশ্চিনলৈ আহোঁ। বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক ওৱান কিলোৱাট আৱাৰ মানে, নম্বৰ ওৱান 36 × 10⁶ জুল, নম্বৰ টু 3.6 × 10⁶ জুল, নম্বৰ থ্ৰী 3.6 × 10⁵ জুল, নম্বৰ ফ'ৰ 36 × 10⁴ জুল। গতিকে শুদ্ধ উত্তৰটি হ'ব দুই নম্বৰ 3.6 × 10⁶ জুল। এই ভিডিঅ'টিৰ একেবাৰে লাষ্ট প্ৰশ্নলৈ আহোঁ। যে নম্বৰ তলৰ কোনটো জীৱভৰ শক্তিৰ উৎসৰ উদাহৰণ নহয়? ওৱান নম্বৰ খৰি, টু নম্বৰ নিউক্লিয় শক্তি, থ্ৰী নম্বৰ গোবৰ গেছ, ফ'ৰ নম্বৰ কয়লা। গতিকে কাৰেক্ট আনচাৰ উইল বি নম্বৰ টু, নিউক্লিয়াৰ এনাৰ্জি বা নিউক্লিয় শক্তি। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আছিলে এই ভিডিঅ'ৰ বিষয়বস্তু। এতিয়া মই তোমালোকক আগতে কোৱাৰ দৰে এই কোশ্চনখিনি তোমালোকে স্ক্ৰীনশ্বটত ৰাখিব পৰাকৈ মই তোমালোকৰ আগত দেখাই দিছোঁ। তোমালোকে চোৱা, অ'কে, অনৰ এ বি চি ডি আৰু ই পাঁচটা কোশ্চিন, ইয়াৰ পৰা তোমালোকে স্ক্ৰীনশ্বট মাৰিব পাৰা। বাকী প্ৰশ্নখিনি এইখিনিত আছে, তোমালোকে এইখিনিও স্ক্ৰীনশ্বট কৰি ৰাখি দিয়া, তোমালোকৰ প্ৰেক্টিচৰ কাৰণে লাগিব। অহা ক্লাছত মই তোমালোকৰ আগত 2018ৰ কোশ্চিন পেপাৰ চলিউশ্যনটো কৰি দিম, আৰু তাৰপিছত এই কেইটামান ভিডিঅ'ত মই ভেৰি শ্বৰ্ট কোশ্চিন, অৰ্থাৎ এটা বছৰত 5টাকৈ অহা কৰি দেনে, সেইটো গোটেই কেইটা মিলি এটা ভিডিঅ' বনাই দিম। অ'কে,
Thank you for watching.